আজি নববৰ্ষৰ প্ৰথম দিন দিনটো আৰম্ভ কৰিছোঁ শ্ৰী সাই বাবা মন্দিৰলৈ আহি ইংৰাজী নববৰ্ষই হওক বা অসমীয়া নতুন বছৰেই হওক বছৰৰ প্ৰথম দিনটোতেই বাবাৰ ওচৰলৈ আহি আশীৰ্বাদ লওঁ মন্দিৰৰ নিৰিবিলি শান্ত পৰিৱেশটো বৰ ভাল লাগে ইতিমধ্যে বহুতো দৰ্শনাৰ্থী গোট খাইছে প্ৰথমতেই বাবাৰ মন্দিৰৰ সন্মুখত চাকি জ্বলালোঁ যিহেতু মন্দিৰৰ ভিতৰত চাকি জ্বলোৱা মানা আছে তাৰপিছত বাবাৰ ওচৰত পৰিয়ালৰ আটাইকেইটাই প্ৰাৰ্থনা জনালোঁ তাৰ পৰা গ'লো যজ্ঞ কুণ্ডলৈ তাতো সেৱা জনালোঁ তাৰ পৰা আহিলোঁ গণেশ বাবা আৰু হনুমান বাবাৰ মূৰ্তিৰ সন্মুখলৈ এইবাৰ তাত সেৱা ল'লোঁ আৰু তাৰ পৰাই গৈ চিধাই সেৱা ল'লোঁ বাহিৰত থকা বাবা মূৰ্তিৰ সন্মুখত আৰু তাৰপিছত শিৱলিংগত পানী ঢালিলৈ গৈ পৰিয়ালৰ আটাইকেইটাই আৰু তাৰপিছত বাবাৰ মূল মন্দিৰত গৈ বাবাৰ চৰণত সেৱা জনালোঁগৈ আৰু শেষত বাবাৰ সন্মুখত থকা নন্দীৰ কাণত নিজৰ মনৰ কামনা ব্যক্ত কৰি দৰ্শন সমাপ্ত কৰিলোঁ লগতে নৱবৰ্ষৰ শুভেচ্ছা জনাই আপোনালোকৰ পৰাও বিদায় ললোঁ বাই বাই